আৰু স্বাগতম জনাইছো বিয়লিৰ হেডলাইনছলৈ ষ্টুডিঅত প্ৰস্মিতা আৰম্ভণি এতিয়া গুৰুত্বপূৰ্ণ খবৰ জনাইছো গোলাঘাটৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি উপস্থিত হয় শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত তেওঁ উপস্থিত হৈ পৰ্যবেক্ষণ কৰে সমগ্ৰ স্বাস্থ্য পৰিস্থিতি চিকিৎসালয়খনত ভৰ্তি কৰোৱা আঠগৰাকী কৰোণা ৰোগীৰ স্বাস্থ্য তেওঁ বুজ লয় চিকিৎসক চিকিৎসা কৰ্মীৰে বাৰ্তালাপ কৰে হিমন্ত বিশ্ব শৰ্মাই চিকিৎসালয়খনৰ সকলো সা সুবিধাৰ বুজ ল'লে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু আজি তেওঁ উপস্থিত হয় গৈ গোলাঘাটত স্বাস্থ্যমন্ত্ৰীগৰাকী শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত যিহেতু কৰোণা আক্ৰান্ত আঠগৰাকীৰ ব্যক্তিৰ বৰ্তমান তেওঁলোকক ৰখা হৈছে চিকিৎসা অব্যাহত আছে কোনো ধৰণৰ লক্ষণ নাই যদিও তেওঁলোকক পৰ্যবেক্ষণত ৰখা হৈছে আৰু সেয়েহে চিকিৎসালয়খনত থকা এই ৰোগীসকলৰ স্বাস্থ্য বুজ ল'বলৈ আজি তাত উপস্থিত হৈ গৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চিকিৎসক চিকিৎসা কৰ্মীৰে বাৰ্তালাপ কৰে তেওঁ লগতে চিকিৎসালয়খনৰ সকলো সা সুবিধাৰ বুজ লয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আন এক গুৰুত্বপূৰ্ণ খবৰ কৰোণাত সংক্ৰমিত হৈছে দিল্লীস্থ মাৰ্কিন দূতাবাসৰ কৰ্মচাৰী দূতাবাসত কৰ্মৰত এজন কৰ্মচাৰীৰ দেহত ধৰা পৰিছে কোভিড 19 গোপনীয়তাৰ খাতিৰত প্ৰকাশ কৰা হোৱা নাই তেখেতৰ নাম আৰু ঠিকনা ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে সংক্ৰমিত লোকজনক মাৰ্কিন দূতাবাসৰ মুখপাত্ৰই ব্যক্ত কৰিছে এই কথা পুনৰবাৰ জনাইছো আমি কৰোণা সংক্ৰমিত দিল্লীস্থ মাৰ্কিন দূতাবাসৰ কৰ্মচাৰী ইতিমধ্যেই কৰোণাত আক্ৰান্ত হৈছে দূতাবাসত কৰ্মৰত এজন কৰ্মচাৰীৰ দেহত কৰোণা গোপনীয়তাৰ খাতিৰত প্ৰকাশ কৰা হোৱা নাই নাম ঠিকনা ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে সংক্ৰমিত লোকজনক মাৰ্কিন দূতাবাসটোৰ মুখপাত্ৰই জনাইছে এই কথা চুলাইৰে চেনিটাইজেশ্যন এটাৰ পিছত আন এটা পেকেট খুলি চুলাইৰে কৰিছে স্নান হাজোৰ ৰাজপথৰ দৃশ্যয়া লকডাউনৰ মাজতে সুৰা বিক্ৰী কৰিবলৈ আহি আৰক্ষীৰ হাতত ধৰা পৰিল এই বপুৰা তাৰ পিছত এয়া এনেকৈ এটাৰ পিছত আন এটা চুলাই মদৰ পেকেট খুলি এই পাখন্তক মূৰ গা ধুবলৈ বাধ্য কৰাইছে আৰক্ষীয়ে হেঁচা খুলিছে আৰু ঢালিছে অসমত কোভিড 19 ভয়াৱহ ৰূপ ধাৰণ কৰা সময়ত একাংশ লোকৰ এনে কাণ্ড জ্ঞানহীনতাই অস্বস্তিত পেলাইছে এতিয়া কৰ্তব্যৰত আৰক্ষীক বাৰম্বাৰ ঘৰতে সুৰক্ষিত হৈ থাকিবলৈ আহ্বান জনোৱাৰ পিছতো একাংশ পিটপিটাই ফুৰিছে এনেদৰে আৰু সুৰা নিবলৈ যোৱা আৰক্ষীয়ে ধৰা খাইছে আৰু চুলাই গা ধুৱাবলৈ বাধ্য কৰাইছে চৰকাৰী নিৰ্দেশ নমনা লোকৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে আৰক্ষী বাক্সাত লকডাউন অমান্য কৰা যুৱকক শাস্তি বিহিলে আৰক্ষীয়ে আৰক্ষী প্ৰশাসনৰ মাইকিঙৰ পিছতো বাক্সাৰ খাৰিজা বিজনীত দলে বলে ওলাই আহিছিল যুৱকসকল লকডাউন ভংগ কৰা 7 জন যুৱকক ৰাজপথতে প্ৰখৰ ৰোধত কাণ ধৰি জঁপিয়াবলৈ বাধ্য কৰিলে উঠোৱা কৰাবলৈ বাধ্য কৰিলে লামডাংগুৰি আৰু 7 জনকৈ যুৱক চৰকাৰে নিজেই সমানে কৈছে তেওঁলোকে প্ৰধানমন্ত্ৰীয়ে বাৰম্বাৰ আহ্বান জনোৱাৰ পিছত এনেদৰে লকডাউন অমান্য কৰি ওলাই আহিছিল এইসকল যুৱক আৰু বাক্সাত লকডাউন অমান্য কৰা এইসকল যুৱকক এনেদৰে শাস্তি বিহা হৈছে আৰক্ষী প্ৰশাসনে মাইকেৰে ঘোষণা কৰাৰ পিছতো ওলাই আহিছে এইসকল যুৱক যাৰ ফলত এতিয়া আৰক্ষীয়ে নিজেই পৰিস্থিতি এনেদৰে চম্ভালিবলগীয়া হৈছে যুৱকসকলক বাৰম্বাৰ বুজোৱাৰ পিছতো নুবুজা একাংশ যুৱকক 7 জনকৈ যুৱকক প্ৰখৰত কাণত ধৰি জঁপিয়াবলৈ বাধ্য কৰিছে আৰক্ষীয়ে দৃশ্য দেখুৱাইছো ইয়াত লাভডাংগুৰি আৰক্ষীয়ে বাধ্য কৰাইছে এইসকল যুৱকক 7 জনকৈ যুৱক এজন দুজন নহয় 7 জন যুৱক ওলাই আহিছিল বাহিৰলৈ যি সময়ত লকডাউন মানিবলৈ সকলোকে আহ্বান জনোৱা হৈছে বাৰম্বাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰাও আৰু ইতিমধ্যে সামাজিক দূৰত্ব বৰ্তাই ৰাখি এইসকল যুৱকক আহ্বান জনোৱাৰ পিছতো কোনো ধৰণৰ কাণসাৰ নাই একাংশ যেন নিজৰ জীৱনকো বিপন্ন কৰিছে এওঁলোকে আৰু সেইবাবে আৰক্ষীৰ এই পদক্ষেপ আৰু এতিয়া নিজামুদ্দিন কাণ্ডৰ পিছতে অধিক সচেতন হৈ পৰিছে লখিমপুৰবাসী লকডাউনৰ বিশেষ প্ৰভাৱ নপৰা লখিমপুৰৰ গ্ৰাম্যাঞ্চলৰ লোকসকলৰ এতিয়াহে যেন ঘূৰি আহিছে সম্বিত
জিলাখনৰ মুঠ 29 জন লোকৰ তেজৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে তেজৰ নমুনা সংগ্ৰহ কৰা সকলৰ ভিতৰত আছে নিজামুদ্দিন মার্কাজলৈ যোৱা লোকসকল ইতিমধ্যে 4 জনৰ স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্টত ধৰা পৰা নাই কৰোনা ভাইৰাছৰ অৱস্থিতি নিজামুদ্দিন কাণ্ডৰ পিছতে এতিয়া সচেতন হৈছে অধিক সচেতন হৈছে লক্ষীমপুৰ বাকী লকডাউনৰ বিশেষ প্ৰভাৱ নপৰা লক্ষীমপুৰৰ গ্ৰামাঞ্চলৰ লোকসকলৰ যেন এতিয়া সম্বিত ঘূৰি আহিছে জিলাখনৰ মুঠ 29 জন লোকৰ তেজৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে তেজৰ নমুনা সংগ্ৰহ কৰা সকলৰ ভিতৰত আছে নিজামুদ্দিনৰ মার্কাজলৈ যোৱা লোকসকল ইতিমধ্যে 4 জনৰ স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্ট আহিছে তেওঁলোকৰ শৰীৰত এতিয়ালৈকে কৰোনা ভাইৰাছৰ অৱস্থিতি ধৰা পৰা নাই যদিও বাকী সকলৰ ৰিপৰ্ট কিন্তু এতিয়াও আহিবলৈ বাকী আছে আৰু লকডাউনৰ ফলক এনেদৰে লগাই দিয়া হৈছে সেইখন গাঁৱলৈ কোনো লোক যাতে যাব নোৱাৰে তাৰ বাবে এই বিশেষ এনেদৰে পদক্ষেপ গ্ৰহণ কৰা হৈছে নো এণ্ট্ৰিৰ ফলক লগাই দিয়া হৈছে এনেদৰে লক্ষীমপুৰৰ সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিজামুদ্দিনৰ ঘটনাৰ পিছত ইতিমধ্যে সমগ্ৰ পৰিৱেশে যেন সুকীয়া হৈ পৰিছে যিটো পৰিৱেশ নেকি লকডাউন যেতিয়া ঘোষণা কৰিছিলে তাৰ পিছতো হোৱা নাছিলে কিন্তু নিজামুদ্দিনৰ ঘটনাৰ পিছত সমগ্ৰ লক্ষীমপুৰ জিলাৰ পৰিৱেশেই সুকীয়া হৈ পৰিছে যিহেতু নিজামুদ্দিনৰ যি মৰকজ নামাজ তাত অংশগ্ৰহণ কৰা 4 জনকৈ লোক আছিলে বুলি ইতিমধ্যে সদৰি হৈছে তাৰপিছত লক্ষীমপুৰৰ পৰিৱেশ সুকীয়া হৈ পৰিছে মই প্ৰথমে মোৰ পৰিৱেশটো মই বৰ্তমান উপস্থিত আছোঁ নাওবজা সমষ্টিৰ অন্তৰ্গত গড়চিগাৰ অঞ্চলত উপস্থিত আছোঁ তাৰ পৰিৱেশ মই দেখুৱাবলৈ যত্ন কৰিছোঁ এনেদৰে গাঁওখনৰ প্ৰতিটো গাঁওখনলৈ সোমাব পৰা পথৰ সন্মুখত আমাৰ গাঁৱত কোনো বাহিৰা মানুহ প্ৰৱেশ নকৰিব তেনেকৈ লিখি গাঁওসমূহলৈ সোমাই যোৱা পথবোৰ এনেকৈ আবদ্ধ কৰি থোৱা হৈছে আৰু মই পুনৰ ক'ম যে নিজামুদ্দিনৰ ঘটনাৰ পিছত এনেদৰে সৰব হৈ পৰিছে গ্ৰাম্যাঞ্চলসমূহ বিশেষতঃ যিসমূহ অঞ্চল মুছলমানসকলৰ সংস্পৰ্শলৈ আহিব পৰা অঞ্চল সেইসমূহত বিশেষ ধৰণৰ এনেকুৱা সজাগতা পৰিলক্ষিত হৈছে আৰু শেহতীয়াকৈ আমাৰ হাতত থকা তথ্য অনুসৰি লক্ষীমপুৰ জিলাত বৰ্তমানলৈকে 33 জনৰ তেজৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাৰ কাৰণে পঠিওৱা হৈছে আৰু তাৰে মাত্ৰ 4 জনৰ ফলাফল ওলাইছে আৰু 4 জনৰ ফলাফল অনুসৰি এটাকেইটাই নিগেটিভ ৰিজাল্ট আহিছে বুলি আমাৰ হাতত তথ্য আছে আৰু বাকী 18 জনৰ তেজৰ নমুনাৰ ফলাফল আজি সন্ধিয়া সময়লৈ ওলাব আৰু বাকী থকা 11 জনৰ যি ফলাফল সেয়া কাইলৈ অহা সম্ভাৱনা আছে কিন্তু ডাঙৰ কথা এয়াই যে নিজামুদ্দিনত অংশগ্ৰহণ কৰিবলৈ যোৱা যি 4 গৰাকী ব্যক্তিক আইচলেশ্যনত ৰখা হৈছে তেওঁলোকৰ তেজৰ নমুনাৰ ফলাফল কিন্তু এতিয়ালৈকে অহা নাই তেওঁলোকৰ ফলাফল হয়তো আজি বিয়লি বেলালে বা কাইলৈ অহাৰ সম্ভাৱনা আছে মই পুনৰ কৈছোঁ যে যেতিয়া নিজামুদ্দিনৰ ঘটনা সংঘটিত হ'ল দিল্লীৰ নিজামুদ্দিনৰ ঘটনা পিছতে লক্ষীমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত সমগ্ৰ পৰিৱেশ সুকীয়া হৈ পৰিছে সকলোৱে এটাই কথা মনে প্ৰাণে তেওঁলোকে বিশ্বাস কৰিছে যে প্ৰত্যেকজন মুছলিমেই যেন কঢ়িয়াই লৈ ফুৰিছে কৰোনা ভাইৰাছৰ ভাণ্ডাৰ যেন কঢ়িয়াই লৈ ফুৰিছে তেনেকুৱা এক পৰিৱেশ সূচনা হৈছে আৰু দেখা পোৱা গৈছে যে ছ'চিয়েল মিডিয়াতো সামাজিক প্ৰচাৰ মাধ্যমসমূহতো বিভিন্ন ধৰণৰ ফটো আপলোড কৰি ইতিমধ্যে ব্যাপক প্ৰচাৰ চলোৱা হৈছে যে প্ৰতিজন মুছলমানে হয়তো কৰোনা ভাইৰাছ কঢ়িয়াই লৈ ফুৰিছে ঠিক সেই কথা কিন্তু খুব বেছিকৈ প্ৰভাৱ পৰিছে যিটোৱে নেকি হাতামপুৰীয়া যি সম্প্ৰীতি ভাৰতীয় সংস্কৃতিৰ যি সম্প্ৰীতি তাত প্ৰভাৱ পেলোৱাৰ সম্ভাৱনা আছে আৰু এই ক্ষেত্ৰত সকলো পক্ষ সজাগ হ'ব লাগিব সচেতন হ'ব লাগিব আমাৰ যুদ্ধ কেৱল কৰোনাৰ বিৰুদ্ধে আমাৰ যুদ্ধ কেৱল কভিড-19ৰ বিৰুদ্ধে আমাৰ যুদ্ধ মুছলিমৰ বিৰুদ্ধে নহয় বা মুছলমানৰ বিৰুদ্ধে নহয় নিৰ্দিষ্ট এটা জাতি জনগোষ্ঠীক যদি আক্ৰমণ কৰি থকা হয় তেতিয়াহ'লে হয়তো কোনো বাচি নাযাব পাৰে কৰোনাৰ পৰা কোনো নাবাচিব পাৰে কেৱল মুছলমানক সমালোচনা কৰিলে যে কৰোনাৰ পৰা বাচিব সেয়া নহয় সকলো সজাগ হ'ব লাগিব আমি প্ৰত্যেক দিনাই আহ্বান জনাইছোঁ সকলো সাৱধান হৈ থাকক বেমাৰে কেতিয়াও ধৰ্ম জাতি নাচায় বেমাৰে অসাৱধান যিসকল হৈ থাকিব সেইসকল লোককে আক্ৰমণ কৰিব গতিকে একেবাৰে শেষত আমি পুনৰ কৈছোঁ যে লক্ষীমপুৰত এতিয়ালৈকে কৰোনা ভাইৰাছত আক্ৰান্ত লোকৰ এতিয়ালৈকে চিনাক্তকৰণ হোৱা নাই পৰীক্ষাগাৰত এতিয়ালৈকে প্ৰমাণ হোৱা নাই হয়তো যেতিয়া পৰীক্ষা 33টা তেজৰ নমুনা পৰীক্ষা সম্পূৰ্ণ হোৱাৰ পিছত ফলাফল অহাৰ পিছত ক'ব পৰা হ'ব কৰোনা মহাসংকটৰ মাজতে দেশবাসী বাৰ্তা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লকডাউনৰ সময়ত দেশবাসীৰ অভূতপূৰ্ব সহযোগৰ বাবে ধন্যবাদ জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰত্যেকে অনুশাসন সেৱাৰ মনোভাৱ দেখুৱাইছে বুলি কৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে এয়া কৰোনাৰ বিৰুদ্ধে সমগ্ৰ দেশৰে যুঁজ ইমান ডাঙৰ যুঁজ অব্যাহত থাকিলে জনতাৰূপী মহাশক্তিক বাৰে বাৰে সাক্ষাৎ কৰিব লাগে বুলিও মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে 5 এপ্ৰিলত কৰোনাৰ বিৰুদ্ধে প্ৰতিগৰাকী দেশবাসীক নিজৰ ঘৰত বন্তি প্ৰজ্বলন কৰিবলৈ তেওঁ আহ্বান জনায় 9 মিনিটৰ বাবে ঘৰৰ বাৰাণ্ডাত নাইবা দুৱাৰ মুখত বন্তি প্ৰজ্বলনৰ তেওঁ আহ্বান কৰে ঘৰৰ সকলো লাইট বন্ধ কৰি চাকি মম টৰ্চ মোবাইল ফ্লাছ জ্বলাই
করোনার বিরুদ্ধে 37 কোটি ভারতীয়র মহাশক্তির পরিচয় দিবলেও আহ্বান জানায়। এই সময়ত কোনো লোককে বাহিরে ওলাই নাহি নিজের ঘর থাকিয়ে বন্তি প্রজ্বলন করবলে আহ্বান জানায়। কোনো ঠাইত সমবেত হয়ে লকডাউনের নিয়ম কোনো পরিস্থিতি যাতে কোনো অমান্য নকরে বা নাভাঙে তারও বিশেষ লক্ষ্য রাখবলে আহ্বান জানায়। 5 এপ্রিল রবিবার কো রাত 9 বজে মে আপ সবকে 9 মিনিট চাহতা হুম, ধ্যান সে শুনিয়েগা। 5 এপ্রিল কো রবিবার কো রাত 9 বজে ঘর কি সভি লাইটে বন্ধ করকে घर के दरवाजे पर या बालकनी में खड़े रहकर 9 मिनट के लिए मोमबत्ती, दिया, टॉर्च या मोबाइल की फ्लैशलाइट जलाएं। मैं फिर कहूंगा, मोमबत्ती, दिया, टॉर्च या मोबाइल की फ्लैशलाइट 5 এপ্রিল কো রাত কো 9 বজে 9 মিনিট তক জরুর জলায়। আর উস সময় যদি ঘর কি সভি লাইটে বন্ধ করেঙ্গে, চারো তরফ জব হর ব্যক্তি এক এক দিয়া জলায়েগা, তব প্রকাশ কি উস মহাশক্তি কা এহসাস হোগা, জিসমে এক হি মকসদ সে হম সব লড় রহে হ্যাঁ, ইয়ে উজাগর হোগা। উস প্রকাশ মে, উস রোশনি মে, উস উজালে মে হম আপনে মন মে ইয়ে সংকল্প করে কি হম অকেলে নহি হ্যায়, হম অকেলে নহি হ্যায়, কোই ভি অকেলা নহি হ্যায়। 130 করোড় দেশবাসী এক হি সংকল্প কে সাথ কৃত সংকল্প হ্যায়। সাথিও, মেরি এক অর প্রার্থনা হ্যায়, ইস আয়োজন কে সময় কিসি কো ভি কহি পর ভি ইকঠা নহি হোনা হ্যায়। রাস্তো মে, গলিও মে ইয়া মহল্লো মে নহি জানা হ্যায়, আপনে ঘর কে দরওয়াজে বালকনি সে হি ইসে করনা হ্যায়। সোশ্যাল ডিস্টেন্সিং, সোশ্যাল ডিস্টেন্সিং কি লক্ষণ রেখা কো কভি ভি লাঙ্গনা নহি হ্যায়। সোশ্যাল ডিস্টেন্সিং কো কিসি ভি হালত মে তোড়না নহি হ্যায়। कोरोना की चेन तोड़ने का यही रामबाण इलाज है। প্রধানমন্ত্রীর আহ্বানক আদরণীয় বিধায়ক নুমল মমিনৰ ৰাইজৰ সহযোগিতা কামনা বিধায়কগৰাকী। ঘৰতে থাকি জ্বলাওক চাকি, মম অথবা মোবাইলৰ টৰ্চ, এই কাৰ্যৰ জৰিয়তে আপুনি প্ৰতিপন্ন কৰক বিপদৰ সময়ত ঐক্যবদ্ধ হৈছো আমি সকলো ভাৰতীয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী দেশবাসীলৈ আপীল করলে যে অহা 5 এপ্রিল দিনা রাতে 9 বজাত 9 মিনিটের বাবে আমি সকলে ঘরত এগছি বন্তি জ্বলাই সমগ্র ভারতবর্ষর রাইজর লগতে অসমবাসী রাইজরও আমি সকলে একত্রিত হয়ে আছো আর একত্রিত হয়ে করোনার বিরুদ্ধে যুঁজ দিছো। এটা সিম্বলিক আমি উদাহরণ দাঙি ধরবল কারণে আগবাড়িছো। খুব গুরুত্বপূর্ণ তেখেতর এই আপিল আমি আদরণি জানাইছো। আর ভারতবর্ষর কোনো লোক যে অকলশরিয়া নহয়, সকলে সকলের লগত আছো তারে প্রমাণ করবল কারণে এই 5 তারিখে যে সন্ধ্যা 9 বজাত 9 মিনিটের বাবে সকলো ইলেকট্রিসিটি কারেন্টর লাইট বন্ধ করে আমি নিজের নিজের ঘর ক্যান্ডেল বা মোমবাতি আর টর্চ লাইট হোক বা আমার মোবাইলের লাইটে হোক জ্বলাই 9 মিনিট। আর প্রতিজ্ঞা আমি সকলে লোক লাগবে এই 9 মিনিট যে আমি যে করোনার বিরুদ্ধে যুদ্ধত যিখিনি সাবধানতা অবলম্বন করব লাগে সকলখিনি আমি মানি চলিম, ঘরপা উলাই না যাও,
এই 21 দিনের লকডাউন আমি পুরা এক হলিষ্টিক এপ্রোচ লো পেলে আমি পালন করি তার প্রতিজ্ঞাবদ্ধ হবলে কারণে অহা 5 তারিখে এই আহ্বানক আমি আদরণি জানাইছো আর সকলকে আহ্বান জানাইছো যাতে এই আদরণিত এই আহ্বানক আমি সকলকে আদরণি জানা আর সমগ্র অসমবাসী একত্রিত হয়ে আমি করোনার বিরুদ্ধে যুঁজ দিবলে শপথ লম। যেটো আহ্বান জানাইছে সেই আহ্বানটো ভালকে বুঝি লো সেইমতে আগবাড়িলে হল এনেকুৱা হব নালাগে যে মানে মোমবাতি জ্বলোৱা নামত বা চাকি জ্বলোৱা নামত কাবাৰ ঘৰে জ্বলাই দিয়ক বেছি উৎসাহিত কৰি দেখুৱাই বোলে গৈ পেলাই তেনেকুৱা হব নালাগে এটা ভুল মেছেজ যাব নালাগে তাৰ কাৰণে চৰকাৰৰ ফালৰ পৰাই পিছৰ পৰ্যায়তো ব্যৱস্থা ল'ব লাগে সেইটো আশা কৰোঁ বিভিন্নজনে জোৰ সমৰ্থন কৰিব পাৰে তেনেকুৱা কৰিব নালাগে নাই নাই সেইবোৰ সেইটোৱে বিচাৰিছোঁ মানে ভুল পথটো যাব লাগে ষ্ট্ৰিক হ'ব লাগে এই ক্ষেত্ৰত প্ৰশাসন যে মানে অকল যিটো ঘৰৰ ভিতৰত থাকি সাধাৰণভাৱে সেইটোৱে তেখেতে যি ধৰণে কৈছে যে নিজৰ ঘৰৰ লাইট জ্বলাই নুমাই পেলাই মম বা চাকি জ্বলাই পেলাই এটা আহ্বান কৰিব দিছে 9 মিনিটৰ কাৰণে মানুহে সেইটো বুজি পালে হ'ল সেইটো লৈ পেলাই যে সমদল কৰিবলগীয়া হয় যোৱাবাৰ যেনেকুৱা হৈছিলে ধৰি লওক সেই বস্তুটো মানুহে বুজি পালে হ'ল যে ঘপককৈ ধৰি লওক মানুহ ওলাই আহিব নালাগে আৰু ঘৰৰ ভিতৰতে থাকক সুৰক্ষিত থাকক কাৰণ আপোনালোক সুৰক্ষিত থাকিলে দেশ সুৰক্ষিত থাকিব সেই মানুহে বুজি পাব লাগে মেইন কথাটো সেইটো এইটোৰ পৰা যাব নেকি কৰোনা ভাইৰাছ বাট কৰোনা ভাইৰাছ ডেফিনেটলি এইটো নাযায় বাট ইয়া মানে যিবিলাক দুখীয়া শ্ৰেণীৰ মানুহ আছে হয়তো তেওঁলোকে ভাবি আছে যে আমি অকল এইটো ফেচ কৰি আছো বাট এইটো এটা মানে কোঅপাৰেশ্যন দেখুওৱা হৈছে যে একেলগে আমি আছো গোটেই ছচাইটি একেলগে আমি ঘৰত সোমাই আছো বা যিমানখিনি মানে এতিয়া যি হওক মানে মান্থলি যিটো আমি বজাৰ কৰিব আহিছোঁ এইটো প্ৰব্লেম হৈছে কিন্তু গোটেইখিনি মিলি আছোঁ সেই বস্তুটোৰ পৰা এইটোৱে কনভে হৈছে যে আমি চবেই মিলি এটা মানে এটা মেছেজ মানে ক্রিয়েট কৰিছো গোটেই ছচাইটিৰ আগত সেইটোৱে প্ৰধানমন্ত্ৰী এইটো মানে আমাৰ গোটেই দেশৰ যিমান মানুহ আছে যেতিয়া এই বস্তুটো কৰিব লাইট বা মম বা যি জ্বলাব তেতিয়া মানে আমি এইটো বুজি পাম যে কোনো অকলশৰীয়া নহয় গোটেই প্ৰধানমন্ত্ৰীৰ আহ্বানলৈ আদৰণি জনাইছে কংগ্ৰেছ বিধায়ক জাকিৰ হুছেইন চিকদাৰীয়ে। নিশা 9 বজাত ঘৰত থাকি আপুনি পালন কৰক প্ৰধানমন্ত্ৰীৰ যি আহ্বান আৰু তাৰ লগে লগে প্ৰধানমন্ত্ৰী ডাঙৰীয়া কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্য চৰকাৰকো অনুৰোধ জনাম যে ৰাইজৰ এটা আহ্বান আছে যে ৰাইজক পৰ্যাপ্ত ধৰণৰ সহায় সহযোগিতা কৰিব লাগে। জানো দুৰ্যোগৰ সময়ত সকলো কৰা সম্ভৱ নহয় কিন্তু নিম্নতম যিখিনি সুবিধা সেই সুবিধাখিনি ৰাইজক দিয়াৰ বাবে মই প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰক ৰাইজক ব্ৰেকিং নিউজ ৰূপায়ণ হল ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আনুষ্ঠানিকতা অবিহনে কাৰ্যকৰী কৰা হল এই আঁচনিখন আঁচনিৰ পৰা উপকৃত হ'ব 43,318 বিধৱা মহিলা হিতাধিকাৰী হিতাধিকাৰীৰ প্ৰতিগৰাকী মহিলাৰ একাউণ্টত জমা হ'ব 1,200 কোটি টকা আগন্তুক 3 মাহৰ বাবে প্ৰদান কৰা হৈছে এই ধন আঁচনিৰ বাবে চৰকাৰৰ ব্যয় প্ৰায় 17 কোটি টকা পুনৰবাৰ জনাইছো ৰূপায়ণ হল ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আনুষ্ঠানিকতা অবিহনে কাৰ্যকৰী হল আঁচনিখন আঁচনিৰ পৰা উপকৃত হ'ব 43,318 বিধৱা মহিলা হিতাধিকাৰী আৰু হিতাধিকাৰীৰ প্ৰতিগৰাকী মহিলাৰ একাউণ্টত 1,200 টকাকৈ জমা হ'ব আগন্তুক 3 মাহৰ বাবে প্ৰদান কৰা হৈছে এই ধন আঁচনিৰ বাবে চৰকাৰৰ ব্যয় হ'ব প্ৰায় 17 কোটি টকা ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি মুকলি কৰা হৈছে আৰু আনুষ্ঠানিকতা অবিহনে কাৰ্যকৰী কৰা হৈছে এই আঁচনিখন আঁচনিখনৰ পৰা উপকৃত হ'ব 143,318 বিধৱা মহিলা হিতাধিকাৰী আৰু প্ৰতিগৰাকী মহিলাৰ একাউণ্টত 1,200 টকাকৈ জমা হ'ব আগন্তুক 3 মাহৰ বাবে প্ৰদান কৰা হৈছে এইখন মধ্যপ্ৰদেশত ধৃত 4 চিকিৎসক আক্ৰমণকাৰীৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে ইন্দোৰ আৰক্ষীয়ে বৃহস্পতিবাৰে ঘটনাৰ দিনাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আক্ৰমণকাৰীকেইটাক ঘটনা সন্দৰ্ভত জোৰদাৰ গতিৰে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি কৰোনা সংক্ৰমিত ৰোগীৰ চিকিৎসাত নিয়োজিত চিকিৎসকক আক্ৰমণ কৰিছিল একাংশ উন্মাদলোকে ইন্দোৰৰ বখাল এলেকাৰ তাৎপতি নামৰ ঠাইত বৃহস্পতিবাৰে সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনাটি কোভিড-19ৰ চিকিৎসা কৰিবলৈ যোৱা চিকিৎসকক শিলেৰে আক্ৰমণ একাংশ উন্মাদলোকৰ 30-40 জনীয়া এটা দলে পথৰ মাজতে মহিলা চিকিৎসকললৈ কৰিছিল শিলাবৰ্ষণ আৰক্ষী থকা অৱস্থাতো 5 গৰাকী চিকিৎসক তথা চিকিৎসাকৰ্মীলৈ কৰিছিল শিলাবৰ্ষণ তাৰপিছতে ইতিমধ্যে 4 চিকিৎসক আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি
আছে ইন্দোর আরক্ষী আর ইতিমধ্যে আমি জানাইছো যে সারি চিকিৎসক আক্রমণকারী গ্রেপ্তার করেছে লগতে আন সকলকো যোন যোন দোষী আছিল এই সমগ্র ঘটনাত সেই সন্দৰ্ভত তেওঁলোকে তদন্ত আৰম্ভ কৰিছে যিহেতু কোভিড 19 আক্রান্ত কিছু লোকক চিকিৎসা প্ৰদান কৰিবলৈ বা স্বাস্থ্য পৰীক্ষা কৰিবলৈ গৈছিল এই স্বাস্থ্যকৰ্মীৰ দলটো পাঁচজনীয়া আছিল দলটো আৰু য'ত আছিল মহিলা আছে কিছু একাংশ উন্মাদ লোকে এনেদৰে আক্ৰমণ কৰিছিল তেওঁলোকক চিকিৎসা প্ৰদান কৰিবলৈ যোৱা এই দলটোক এনেদৰে দেখিবলৈ পোৱা গৈছিল যে এই কাণ্ড সমগ্ৰ দেশতে তোলপাৰ লগাইছিল সকলোৱে ধিক্কাৰ দিছিল এই ঘটনাত যিহেতু যি সময়ত তলাবন্ধ কাৰ্যসূচী সমগ্ৰ দেশতে অব্যাহত আছে তাৰ মাজতো কিন্তু চিকিৎসা প্ৰদান কৰিবলৈ যোৱা চিকিৎসা কৰ্মীকে যাক বৰ্তমান ভগৱান বুলি সকলোৱে সেৱা কৰিছে বা তেওঁলোকৰ চিকিৎসা কৰ্মীসকলৰ বাবে বা চিকিৎসকৰ বাবে দিনে নিশাই প্ৰাৰ্থনা কৰিছে সেই সময়ছোৱাতো কিন্তু ইন্দোৰত যি এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল সকলোৱে ধিক্কাৰ গঞ্জনা দিছে ঘটনাক আৰু ইতিমধ্যেই চাৰি আক্ৰমণকাৰীক আৰু খ্যাত কৰিছে বৃহস্পতিবাৰৰ দিনাখনে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে আক্ৰমণকাৰীকেইটাক ঘটনা সন্দৰ্ভত জোৰদাৰ গতিৰে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে যোৰহাটৰ বৰভেটিত উদ্ধাৰ কৰা হৈছে বিৰল প্ৰজাতিৰ কাছ লকডাউনৰ বাবে নাই জনসমাগম সেয়েহে মুক্ত মনেৰে ওলাই আহিছে বন্যপ্ৰাণী বৰভেটিত পথাৰলৈ ওলাই আহিছে দুষ্প্ৰাপ্য কাছ পথাৰত কাছটো দেখি স্থানীয় ৰাইজে খবৰ দিয়ে বন বিভাগক অৱশেষত বন বিভাগৰ লোকে কাছটো উদ্ধাৰ কৰি নগৰৰ মাজমজিয়াৰ ঐতিহাসিক ৰাজমাও পুখুৰীত এৰি দিয়ে উল্লেখযোগ্য যে বছৰৰ এই সময়ছোৱাতে কাছই কণী পাৰে কণী পাৰিবলৈ পানীৰ পৰা উঠি আহে কাছসমূহ কেইদিনমান পূৰ্বে উৰিষ্যাৰ সাগৰৰ তীৰলৈ উঠি আহিছিল লাখ লাখ কাছ আৰু কণী পৰাৰ দৃশ্যও বন্দী হৈছিল কেমেৰাত কিন্তু এই দৃশ্য আমি দেখাইছোঁ এয়া দৃশ্য হৈছে অসমৰে অসমৰ যোৰহাটৰ বৰভেটিত এনেদৰে বিৰাট প্ৰজাতিৰ এটা কাছ উদ্ধাৰ কৰা হৈছে স্থানীয় ৰাইজে এই কাছটো দেখি ততালিকে বন বিভাগক খবৰ দিয়ে আৰু বন বিভাগে কাছটো উদ্ধাৰ কৰি বৰ্তমান দেখিবলৈ পাইছে আপোনালোকে কেনেদৰে কাছটোৱে গতি কৰিছে পুখুৰীটোলৈ ঐতিহাসিক ৰাজমাও পুখুৰীত এৰি দিয়া হৈছে এই কাছটো দত্ত ঘৰত তেখেতে গৰুৱাল দিবলৈ গৈ পেলাই কাছ এটা পাই পেলাই আমাক খবৰ দিলে বন বিভাগৰ কাৰ্যালয়ত আঞ্চলিক বন বিষয়া কাৰ্যালয়ত খবৰ দিয়াত আমি আঞ্চলিক বন বিষয়া নিৰ্দেশ মৰ্মে সকলোৰে মুখ খণ্ড বন বিষয়া আৰু লগত সহকৰ্মী লগত লৈ আমি কাছটো তাৰ পৰা উদ্ধাৰ কৰিলোঁ কৰি আনি আকৌ বন বিভাগৰ কাৰ্যালয়ত দেখুৱাই আমি ৰাজমাই পুখুৰীত ভিন্ন প্ৰজাতিৰ চৰাই কোলাহলে মুখৰিত হৈ পৰিছে দীপৰ বিল দেশজুৰি তলাবন্ধৰ বাবে স্থবিৰ হৈ পৰিছে স্বাভাৱিক জনজীৱন কল কাৰখানাসমূহ বন্ধ হৈ পৰাত কমিছে বায়ু আৰু শব্দ প্ৰদূষণ যান্ত্ৰিক শব্দ নোহোৱাত এতিয়া দীপৰ বিললৈ আগমন ঘটিছে ভিন্ন প্ৰজাতিৰ চৰাই ইফালে বসন্ত ঋতুৰ আগমনৰ লগে লগে প্ৰকৃতিয়ে সলাইছে ৰূপ গছ বনে সলাইছে পাত ন কুঁহিপাতেৰে জীপাল হৈ পৰিছে প্ৰাকৃতিক পৰিৱেশ মহানগৰীৰ পাৰ্শ্বৱৰ্তী দীপৰ বিলত এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ এক অনন্য ৰূপ সময় আছে বিয়লিৰ হেডলাইনছৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।